সোণাপুৰ হিংসাক লৈ আক্ৰমণাত্মক বিৰোধী কচুতলিত প্ৰৱেশত বাধাৰ সন্মুখীন হৈ ৰাজীৱ ভৱনত আস্ফালন। কচুতলি উচ্ছেদিত স্থানলৈ যাবলৈ লুকুৱাৰ ক্ষেত্ৰত ৰাজীৱ ভৱনত সংবাদ মেল পাতি 5 কংগ্ৰেছী বিধায়কে বিজেপি চৰকাৰক কৰিলে ধাৰাসাৰ সমালোচনা। আবিষ্যটো 15 দিনৰ মিনিমাম দিবই লাগে এটো জাননী মতে। তাৰপিছতো হত্যা কৰা আৰম্ভ কৰিছে, মাৰিছে মানুহক। তাত আপোনাৰ পুলিশৰ বা প্ৰশাসনৰ মানুহ আপোনাৰ অনগেট হৈছে, হেতু আমি ধিক্কাৰ দিছো, হেতু হ'ব নালাগে। কিন্তু এনেধৰণৰ সিচুৱেশ্যন এটা ক্ৰিয়েট কৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰিছে তো ৰাজ্য চকুত ধৰা পৰিছে। ইফালে কংগ্ৰেছৰ প্ৰত্যাৱৰ্তন কৰা ৰিপুন বৰায়ো সোণাপুৰৰ উচ্ছেদক নীতি নিয়ম বৰ্জিত বুলি কৈ লিপ্ত হ'ল সমালোচনাত। উচ্ছেদৰ মেলিকা সুপ্ৰিম কোৰ্টত স্পষ্ট নিৰ্দেশ আছে, চৰকাৰে এই নিয়মবিলাক নাই মনা। কেৱল সাম্প্ৰদায়িক ভিত্তিত, কেৱল আক্ৰোশমূলকভাৱে তেওঁলোকে এই ইভেকশ্যন কৰিছে। প্ৰতিক্ৰিয়া মীৰা বৰঠাকুৰৰো। আমি কৈছো ট্ৰাইবেল বেল্ট এণ্ড ব্লক গোটেই সমগ্ৰ অসমতে যদি বেদখল হৈছে তাক উচ্ছেদ কৰিব লাগে বিধিগত নিয়ম অনুসৰি। উচ্ছেদ কৰিলে মানুহক সুপ্ৰিম কোৰ্টৰ গাইডলাইন হিচাপে 1 মাহত নটিচ দিব লাগে, তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে। ইফালে কচুতলিৰ উচ্ছেদ আৰু বেদখলকাৰীৰ ৰক্ষণাবেক্ষণ এতিয়া ৰাজনৈতিক বিষয় হৈ পৰাৰ পিছতে বিষয়টোক লৈ প্ৰতিক্ৰিয়াশীল হৈ পৰিছে বিৰোধী ঐক্য মঞ্চৰ 2 সহযোগী ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদো। অসমত গৃহ বিভাগটোৱে চূড়ান্তভাৱে বিফল বুলি অভিযোগ লুৰি জ্যোতি গগৈ। 26 ওচৰ চাপিছে কাৰণে এতিয়া সাম্প্ৰদায়িক মেৰুকৰণ কৰিব লাগে, তেওঁলোকৰ এজেণ্টবোৰ নমাই দিব লাগে। আকবৰউদ্দিন ওৱেচিছৰ দৰে যিবোৰ বিৰাট একদম সাংঘাতিক ডায়লগ দিয়া মানুহবোৰক তাত নমাই দি সাম্প্ৰদায়িক পৰিৱেশ সৃষ্টি কৰিব লাগে। আমি এইবোৰৰ বিৰোধী। আমি উচ্ছেদ বিধিমতে হ'ব লাগে, আইনমতে হ'ব লাগে। আৰু চৰকাৰী ভূমি, বনাঞ্চল, পিজিআৰ, ভিজিআৰ যিবোৰ আইনমতে প্ৰাকৃতিক জলাশয়, জনজাতীয় আবেষ্টনী, বেল্ট আৰু ব্লক এইবোৰ বেদখল মুক্ত কৰাটো আইনীভাৱে আমি জাতীয় পৰিষদে বিচাৰো। আনহাতে ৰাইজৰ দলৰ মুখ্য কাৰ্যালয়ত সংবাদ মেল পাতি দলটোৰ নেতৃত্বই ক'লে, আমি ট্ৰাইবেল বেল্টৰ উচ্ছেদৰ পৰিপন্থী নহয়, কিন্তু মানৱতাহীনভাৱে চৰকাৰে লোৱা আক্ৰমণক লৈহে ক্ষুব্ধ। দেশৰ আইন, সংবিধান আৰু বিধিগত ব্যৱস্থাৰ মাধ্যমেদি উচ্ছেদ কৰাৰ পক্ষপাতী, কিন্তু পরিকল্পিত ভাবে রক্তাক্ত উচ্ছেদ সংগঠিত করার কর্তৃত্ব আইনে দিয়া নাই, সংবিধানে দিয়া নাই, কোনো সভ্য মানুহে দিয়া নাই। কংগ্রেসক বাধা দিয়ার দরে শুকুরবারে কচুতলিত AUDFৰ বিধায়ককো উচ্ছেদস্থলীত প্ৰবেশ কৰিবলৈ দিয়া নহৈছিল। তাৰ পিছতে খৰ্গহস্ত হৈ শনিবাৰে AUDFৰ বিধায়িনী দলে উচ্ছেদ সন্দৰ্ভত ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান JP সিঙক সাক্ষাৎ কৰে। কচুতলিৰ হিংসাত্মক ঘটনাত নিহতসকলৰ কথাটো বাদে আহতসকলেও পৰ্যাপ্ত চিকিৎসা নোপোৱাৰ অভিযোগ তুলিলে জনিয়াৰ বিধায়ক ডক্টৰ ৰফিকুল ইছলামে। বহুত মানুহ ইনজাৰ্ড হৈছে, সেই মানুহখিনি সঠিকভাৱে চিকিৎসা পাই থকা নাই। আৰু গাঁৱতো এতিয়া বহুত ইনজাৰ্ড মানুহ থকা বুলি আমি বিভিন্ন চৰ্চত আমি খবৰ পাইছোঁ যে এতিয়াও গুলিবিদ্ধ বহুত মানুহ গাঁৱত আছে, সেইসকলক আহিব দিয়া নাই বা চিকিৎসা সঠিক চিকিৎসা তেখেতসকলে পোৱা নাই। ইফালে ঘটনাৰ নিৰপেক্ষ তদন্তৰ দাবী তুলিছে আমিনুল ইছলামে। ব্যুৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Storeতো পাব এই News18 এপ।